এয়া মাংস অকণমান আনিলোঁ, এয়া মাংস আৰু এয়া এইটো লোকেল মাংস, লোকেল হয়, আৰু এইটো মাছ হয়, আৰু এইটো পনীৰ অকণমান, এয়া দাইল, এয়া জহা চাউলৰ ভাত কেইটামান। সদায় নকৰোঁ তেনেকৈ খাবলৈ, আমি দেখাইছোঁ আজি বাৰ্থডে বুলি। ঠিক আছে দিয়া, এয়া মোৰ বাৰ্থডে হৈ গ'ল, ভিডিঅ'টো দিওঁতে মোৰ দুদিনমান দেৰি হ'ল। আজি মোৰ বাৰ্থডে বুলি কাকো মাতিব নোৱাৰিলোঁ। মাতিব নোৱাৰা কাৰণে এতিয়া বেয়া নাপাওঁ, বাৰু দেখুৱাই দেখুৱাই খাইছে বুলিও অকণ নাথাকিব, আৰু মইতো অকণ দেখুৱাব লাগিবই। মাতিবলৈ মন যায়, মাতিব নোৱাৰোঁ আৰু। বাৰ্থডে বুলিয়ে এসাঁজ খাইছোঁ, সদায় নকৰোঁ আৰু এনেকৈ খাব পাৰিম, হয় নহয় বাৰু? আপুনি জানি খাব নোৱাৰে হ'লে তেনেকৈ, সেইটো ছোৱালীবিলাক খাওঁ খাওঁ লাগি আছে এতিয়া। নহয় ৰ দেই, কিছুমানে ক'ব দেখুৱাই দেখুৱাই খাই আছে বুলি। কাবাক কাবাক মাতি খাবলৈ মন যায়, মানুহ মাতিলে ফূৰ্তিও লাগে, বহুত ভালো লাগে। তেনেকৈ মাতিব নোৱাৰো নহয়, কোনোবাই মাতিলে, দুজনমান মাতিলে কোনোবাই আকৌ বেয়া পায়, সেই তেনেকৈ এতিয়া সেই কাকো নমতাকৈ থাকিলোঁ আৰু। কাপোৰ মতা নাই, বেয়া নাপাব, খাই ভালেই লাগিলে। ইমানতে ভিডিঅ'টো সামৰণি মাৰিছোঁ, নমস্কাৰ।